সকলোকে স্বাগতম জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ এতিয়া সমগ্ৰ সামাজিক মাধ্যমখনত ইতিমধ্যে চলি আছে এটা ব্যাপক চৰ্চা যে জুবিন জীয়াই আছে নহয়নে একত্ৰিছ তাৰিখে জুবিন ঘূৰি আহিব যিদিনাখন ৰৈ ৰৈ বিনালে ৰিলিজ হ'ব নহয় জানো সামাজিক মাধ্যমখনত ইমান ধৰণে চৰ্চিত হৈ আছে যে জুবিন জীয়াই আছে এই কথাটোৱে কি ধৰণে প্ৰভাৱ পেলাইছে বাৰু আপোনালোকে অনুমান কৰিব পাৰিছেনে নে সঁচাকেই জুবিন জীয়াই আছে নেকি এই কথাবোৰ কিহৰ কাৰণে ওলাব লগা হৈছে যে জুবিন জীয়াই আছে ৰৈ ৰৈ বিনালে মুক্তিৰ দিনাখন জুবিন ঘূৰি আহিব এই কথাখিনি কি ধৰণে ওলাইছে কিয় ওলাইছে আচলতে সঁচা নেকি আমি এই ভিডিঅ'টো সম্পূৰ্ণৰূপে চাওঁচোন আহক কথাখিনি আমি গম পাম এই কথাখিনিয়ে সামাজিক মাধ্যমৰ এই চৰ্চাটোৱে বহুতক প্ৰভাৱ পেলাইছেনে নাই বা আপোনালোকে নিজে অনুমান কৰিব পাৰিছেনে আমিতো জুবিন দা মৰি গ'ল বুলি ইমান দিন ভাবি আছোঁ বা মৰাটো বিচৰা নাই এতিয়াও ঘূৰি অহাটো আমি সকলোৱে আশা কৰিছোঁ নহয় জানো ঠিক সেইদৰে মই এটা পষ্ট পাইছোঁ মই আপোনালোকৰ মাজলৈ আগবঢ়াম ৰৈ ৰৈ বিনালে প্ৰমোচন চোৱাৰ পাছত এনেকুৱা লাগিছে যোৱা এমাহে আমি কান্দি থকা কাৰণটো একেবাৰে অনৰ্থক আছিল যেন মানে ৰৈ ৰৈৰ বিনালেখনৰ যিটো প্ৰমোচন আমাৰ মাজলৈ আহিলে আমি সকলোৱে চোৱাৰ পাছত সকলোৰে মনলৈ আহিছে যে জুবিনদা জীয়াই আছে আৰু ৰৈ ৰৈ বিনালে মুক্তি যিদিনাখন পাব সেইদিনা জুবিনদা ঘূৰি আহিব মৃত্যুৰ দৰে কথা এটাত আমি যিমান মৰ্মাহত হ'লোঁ আন কিছুমান মানুহে বিষয়টো বৰ গভীৰকৈ যেন লোৱাই নাই কাৰণ আমি ইতিমধ্যে গম পাইছোঁ যে জুবিনদাৰ ন্যায়ৰ কাৰণে আমি ইমান চিৰবখৰ কৰি আছোঁ সকলো পৃথিৱীখনে ন্যায় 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 চিৰি আছে হেচটেগ লগাই জুবিন গাৰ্গ জাষ্টিছৰ কাৰণে চিৰিয়খৰ লগাই আছে নহয় জানো থ্ৰী মিলিয়ন ফ'ৰ মিলিয়ন হ'বৰ হ'ল এতিয়ালৈকে ন্যায় পোৱা নাই কিন্তু কিয় আচলতে মানুহৰ মনলৈ এনেকুৱা ভাৱ আহিছে জুবিন দাৰ মৰাই নাই জুবিন দা জীয়াই থকা মানুহজনৰ ন্যায় কেনেকৈ হ'ব নহয় জানো গতিকে কিয় ন্যায়ৰ কাৰণে কোনেও আচলতে ইমান গুৰুত্ব দিয়া নাই বা আমিহে চিৰবাস কৰি মৰিছোঁ নেকি বহুত ধৰণৰ কথা মানুহৰ মনলৈ আহিছে মৃত্যুৰ দৰে এটা কথাত আমি যিমান মৰ্মাহত হ'লেও আন কিছুমান মানুহে বিষয়টো বৰ গভীৰকৈ যেন লোৱাই নাই আচলতে আমি সাধাৰণ মানুহখিনিক বা দীৰ্ঘটনাৰ লগত জড়িতসকলে যেন কথাটো গম পায় মানে জুবিন দাস জীয়াই আছে ৰৈ ৰৈ বিনালে মুক্তিৰ দিনা অসমলৈ আহিব এই কথাষাৰ যেন সকলোৱে গম পায় তেনেকুৱা লগা হৈছে এতিয়া আকৌ মানুহৰ মনবিলাক আচলতে বেলেগৰ ফালে ঢাল লৈছে ইয়াৰ পৰা কি হ'বগৈ কিটো ধৰিব পৰা নাই দেই এখন চিনেমাৰ প্ৰমোচনৰ বাবেহে যেন এই গোটেই নাটকখন কৰি আছে এখন চিনেমাৰ মুক্তি পোৱাৰ পাছত আচলতে প্ৰমোচনৰ কাৰণেহে এই নাটকখন কৰি থকা বুলি মানুহৰ কিছুমানৰ মনলৈ আহিছে বা কোনোবাই আনি দিছে কিন্তু কিয় নাটকৰ লগত সমগ্ৰ পৃথিৱীক সাঙুৰি লোৱা হ'ল নহ'লে কেনেকৈ কোনোবাই ক'ব পাৰিলে এছ আই টিৰ ৰিজাল্টত যি ওলাব সেয়া আমি ভাবি থকাতকৈ সম্পূৰ্ণ বেলেগ সঁচা কথা কি ধৰণে ইমান স্পষ্টকৈ ক'ব পাৰিলে যে এছ আই টিত যিটো ওলাব আমি ভাবি থকাতকৈ সম্পূৰ্ণ পৃথক কেনেকৈ পাৰিছে কেমেৰা আগত হাঁহি হাঁহি বাদ দিব সকলোৱে মনলৈ সেই ধৰণৰ কিছুমান কথা আহি পৰিছে নহয় জানো মৃত্যুৰ সময়ৰ একো ভিডিঅ' আমি চাবলৈ পোৱা নাই নহয় জানো পানীত উপঙি থকাটোৰ পাছত এটাও ভিডিঅ' নাই কিয় শেষত যদি গম পাওঁ কফিনৰ ভিতৰত জুবিনৰ মমেৰে বনোৱা ডেমী চৰিত্ৰ এটাহে আহিছিল মানুহৰ মনলৈ কেনেকুৱা ধৰণৰ ধাৰণা আকৌ আহি গৈছে আজি এমাহ ডেৰ মাহে অকল ডেৰ মাহেই হ'বহিয়াৰ লাহেকৈ জুবিন জুবিনৰ মৃত্যুক লৈ পেলাই গোটেই পৃথিৱীখন কেনেকুৱা অৱস্থা হৈছে প্ৰত্যেকৰ ঘৰে ঘৰে তেওঁলোকৰ নিজৰ ঘৰত বাসগৃহত কিন্তু নিৰ্দিষ্ট কিছুমান মানুহৰ কিন্তু একদম সাধাৰণভাৱে তেওঁলোক আছে আৰু যিহেতু প'ষ্টমৰ্টম ৰিপৰ্টটো নোলিয়ালে ৰাজহুৱা নকৰিলে বহুত ধৰণৰ কথা এতিয়া মানুহৰ মনলৈ আহিছে যে চিনেমাখনৰ প্ৰমোচনৰ কাৰণেহে এইখিনি কৰিলে নেকি আৰু সেই যে কফিনত অহা জুবিন দা নাছিল নেকি মমেৰে বনোৱাহে আছিলে নেকি বহুত ধৰণৰ কথা ডেমী চৰিত্ৰ বুলিহে মনলৈ আহিছে এতিয়া আচল জীৱন্ত জুবিন ৰৈ ৰৈ বিনালৈ মুক্তিৰ দিনাহে অসমলৈ আহিব এনেকুৱা হ'লে কি কৰিম বাৰু আমি আকৌ পোৱাৰ সুখতে চিঞৰি চিঞৰি কান্দিমেই নেকি তেনেকুৱা কথা আৰু মানুহৰ মনলৈ নাহিবই বা কিয় সকলো মানুহে কথাবিলাক যেন পাতলাই লৈ আছে ন্যায়টো নাই ন্যায় পোৱাৰটো কোনো আশাই নেদেখা হৈ গৈছে আৰু ঠিক তেনে সময়তে শিখা শৰ্মাৰ দৰে লেখিকাই কেনেকুৱা ধৰণৰ মন্তব্য আগবঢ়াই আছে তাকো সাহসী বুলিহে তেওঁ শুনিবলৈ পাইছে যে শিখা শৰ্মা সাহসী সেইবাবেহে এইখিনি সময়তো এনেকুৱা ধৰণৰ কথা ক'বলৈ ভয় কৰা নাই নহয় জানো আৰু সেই ৰীতা চৌধুৰীৰ বাইদেউক কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেই কথাষাৰতে সামান্য এষা কথাৰতে তাগিদা দিছিলে কিন্তু শিখা শৰ্মাক আজিলৈকে একো কোৱা নাই গতিকে শিখা শৰ্মাই কি ধৰণৰ মানুহক গুৰুত্ব দি আহিছে যে সিদ্ধাৰ্থক এনেই আমি ইতিমধ্যে গম পাই আহিছোঁ সিদ্ধাৰ্থক এৰি দিব লাগে চেখৰক এৰি দিব লাগে সিহঁতি নিৰ্দোষী নহয় জানো ঠিক তেনেকুৱা কিছুমান কথাৰ বাবে মানুহৰ মনলৈ বহুত ধৰণৰ বহুত কথা আহিছে আৰু এখন এতিয়া চাওক জুবিনৰ কথা অলপ এৰিবলৈ মুখ্যমন্ত্ৰীলৈ মুকলি চিঠি শিখা শৰ্মা এইবাৰ মুখ্যমন্ত্ৰীলৈ মুকলি চিঠি লিখিছে শিখা শৰ্মাই এইখনো চাগে মুখ্যমন্ত্ৰীয়ে পোৱা নাই নেকি ৰীতা চৌধুৰী বাইদেউৰ যে সেই কথাটো তেখেতে পতকৈ পালে আৰু এই শিখা শৰ্মাৰ চিঠিখন যিখন মুকলি চিঠি লিখিছে মুখ্যমন্ত্ৰীলৈ ইমান স্পষ্টকৈ সেইখন মুখ্যমন্ত্ৰী পোৱা নাই নেকি গতিকে বহুত ধৰণৰ কথা কিন্তু যদিহে পাইছে একো এতিয়ালৈকে উত্তৰ কিয় নাই শিখা শৰ্মাই লিখিছে মুখ্যমন্ত্ৰী কথাবোৰ কি হৈছে আপুনি চাৰে তিনি কোটি মানুহৰ অভিভাৱক আপুনি অসমৰ দৰে এখন ডাঙৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী আপুনি অসমৰ এজন প্ৰখ্যাত শিল্পী তথা অসমৰ এক অমূল্য সম্পদৰ মৃত্যু বিষয়টোত লাগি আছিল আমি ভাল পাইছিলোঁ কিন্তু সকলোৰে এটা সীমা নাথাকে হিচাপ থকাৰ দৰকাৰ নে আপুনি কেৱল জুবিনৰ ধান্দাত পাগল হৈ আছে আৰু বাকী কামবোৰ আপোনাৰ আৰু বেলেগ কাম নাই আপুনি অনবৰতে জুবিন পাগল হৈ থাকিলে আমি খাবলৈ পাম এজন মুখ্যমন্ত্ৰী হৈ কি এজন শিল্পীৰ কাৰণে মাহৰ পাছত মাহ বলিয়ালি কৰি আছে আপোনাৰ আৰু আন দায়িত্ব নাই জুবিনৰ লগে লগে অসমৰ অন্য চাৰে তিনি কোটি মানুহৰ বিপদত পৰাটো আপুনি বিচাৰে নেকি জুবিনৰ কথা অলপ এৰক আৰু মুখ্যমন্ত্ৰী মৰাজনক ঘূৰাই আনিব নোৱাৰি মৰা মানুহ ঘূৰি নাহে ন্যায় দিয়াৰ কাম আদালতৰ আদালতে সেই কাম কৰক আপুনি আপোনাৰ আন কামবোৰ কৰিবলৈ আৰম্ভ কৰক গতিকে আপুনি এটা বিষয়তে লাগি নাথাকিব জুবিনৰ বিষয়টোত আপুনি বহুত লাগিলে এজন মুখ্যমন্ত্ৰী হৈ ৰাজ্যৰ চাৰে তিনি কোটি জনতাৰ সকলো বিষয়ে আওকাণ কৰি আপুনি দিল্লীত উপস্থিত হৈ জুবিনৰ মৃতদেহ নিজে চমজি লোৱাৰ লগতে জুবিনৰ মৃতদেহ ছিংগাপুৰৰ পৰা গুৱাহাটীলৈকে আনি সকলো ব্যৱস্থা কৰিলে প'ষ্টমৰ্টাম কৰিলে কম সময়ৰ ভিতৰতে এছ আই টি গঠন কৰিলে ৰাইজে বিচৰা মতে আটাইবোৰকে আনি এছ আই টিত হাজিৰ কৰালে শ্যামকানু শ্বেখৰ সিদ্ধাৰ্থ চন্দীপনহঁতক আপুনি মিছা মিছিকৈ আজিলৈকে জেলত ভৰাই থৈছে গতিকে এই কথাষাৰ কমটি কথা কৈ আছে নেকি বাৰু শিখা শৰ্মাই মিছা মিছিকৈ জেলত ভৰাই থোৱা কথাষাৰ প্ৰত্যেকবাৰে কিন্তু শিখা শৰ্মাই কৈ আছে মুখ্যমন্ত্ৰী এই কথাখিনি কাণত পৰা নাই নেকি আৰু যদিহে পৰিছে তেতিয়াহ'লে তেওঁ কোনো ৰিয়েকশ্যন কিয় হোৱা নাই অমিত প্ৰভাৰ কথা নকওঁ বাৰু সেইটো বিষয়ৰ কথাই বেলেগ বাকী চাৰিজন পুৰুষক মিছাকৈ জেলত ভৰাই থৈ শাস্তি দিছে আপুনি কেৱল ৰাইজক সন্তুষ্ট কৰিবলৈকে নহয়নে কি দোষ সিহঁতৰ জুবিনৰ লগত ছিংগাপুৰলৈ যোৱাটোৱে সিহঁতৰ দোষ নেকি ইফালে মেইন দোষী দেখোন বাছিয়েই শাৰিয়েই গৈ আছে এইখন পৃথিৱীত আজিলৈকে আৰু মানুহ মৰা নাই নেকি প্ৰথম মৃত্যু নেকি জুবিনৰ মৃত্যু প্ৰথম নেকি সম্পদেই হওক বা আপদেই হওক বোলে আপদ বুলিও কৈছে দেই সম্পদেই হওক বা আপদেই হওক মৃত্যু সকলোৰে একেই সকলো মৃত্যুতে দুখ আছে প্ৰতিজন ব্যক্তিৰ মৃত্যু এক অপূৰণীয় ক্ষতি কাৰণ কাৰো ঠাই কোনেও পূৰাব নোৱাৰে কাৰোবাৰ ঠাই কোনোবাই পূৰাব পৰা হ'লে মৃত্যু ইমান কৰোণ নহ'লেহেঁতেন জুবিন আমাৰ বাবে সম্পদ হ'ব পাৰে কিন্তু বহুতৰ বাবে জুবিনৰ বহুতৰ বাবে জুবিনৰ আপদো হ'ব পাৰে জুবিন গতিকে আপোনালোকে নিজে চিন্তা কৰিব শিক্ষা শৰ্মাই সামাজিক মাধ্যমত যিবিলাক পষ্ট শ্বেয়াৰ কৰি আছে আমি সকলোৱে ইতিমধ্যে জ্ঞাত নহয় জানো তাৰপাছতে মুকলি চিঠি লিখিছে জুবিনৰ কথা অলপ এৰিবলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ নহয় জানো তাত কিখিনি লিখিছে মই আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ যিখিনিয়েতো ইতিমধ্যে গম পাইছে তেওঁলোকে তেখেতসকলে গমেই পাইছে গতিকে ইয়াৰ পাছতো আমি ভাবিবলৈ বাধ্য যে ন্যায় সেইকাৰণেই পোৱা নাই নেকি সকলো কথা আচলতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই জানে নেকি যে এনেকুৱা নেকি যে জুবিন জীয়াই আছে নেকি ৰৈ ৰৈ বিনালে মুক্তিৰ পাছতে কিজানি জুবিন অসমলৈ আহিব নেকি মানুহৰ মনলৈ এনেকুৱা কিছুমান কথা আহিবলৈ বাধ্য হৈছে আৰু শিখা শৰ্মাই যিখিনি সামাজিক মাধ্যমত শ্বেয়াৰ কৰি আহিছে আৰু এতিয়াই এইখন চিঠি মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পষ্টকৈ আকৌ কৈছে যে সিদ্ধাৰ্থ শ্বেখৰহঁতক আপোনালোকে আপুনি মিছা মিছিকৈ জেলত ভৰাই থৈছে তাৰ পৰ্যন্ত কৈছে আৰু হয়ো তেওঁলোকক ইমান নিৰাপদে ৰাখিবলৈ চেষ্টা কৰিছে আমি ইতিমধ্যে সকলোৱে গম পাইছোঁ যে অনিষ্ট নোহোৱাকৈ তেওঁলোকক বাক্সালৈ নিওঁতেও কিমান উৎপাত চলাইছিলে মানুহে তথাপিতো তেওঁলোকক নিৰাপদে ৰখাৰ চেষ্টা কৰিছে বহুত কথা অংক জুকিয়াই এতিয়া সকলোৰে মনলৈ এটা কথা ঘূৰি আহিছে জুবিন সঁচাকৈ জীয়াই আছে নেকি আৰু যদিহে সঁচাকৈয়ে জীয়াই আছে চিনেমাখনৰ বাবে পৃথিৱীখনক যদি এইদৰে হিৰাই দিছে তেতিয়াহ'লে সেইটো এটা বেলেগ ধৰণৰ কথা হ'ব বা সকলোৱে ভালেই পাব কিন্তু যদিহে আকৌ মনলৈ এই কথাবোৰ আহিছে মিছাকৈ তেতিয়াহ'লে মানুহবিলাকে সেইটোত লৈ ব্যস্ত হৈ যাব আৰু জুবিনদাৰ ন্যায় কিন্তু নাপাব গতিকে আপোনালোকেও প্লিজ কমেণ্ট বক্সত ইয়াৰ মন্তব্য জনাবলৈ কিন্তু নাপাহৰিব আপোনালোকে আচলতে কি ভাবিছে জুবিনদা সঁচাকৈয়ে জীয়াই আছে নেকি সেইদিনাখন কফিনত অহাটো মমেৰে বনোৱা আছিল নেকি চিনেমাখনৰ চৰ্চাৰ বাবেই কৰিছিলে নেকি নে এতিয়া আকৌ মানুহখিনিয়ে কিয় জুবিনদা জীয়াই আছে এক্ট্ৰিষ্ট ঘূৰি আহিব সেই কথাৰক লৈ মানুহখিনি ইমান বেছিকৈ যদি আচলতে সামাজিক মাধ্যমখনৰ মাধ্যমখনত টকা ইনকামৰ কাৰণে কোনোবাই ভিউজ বেছিকৈ বুটলিবৰ কাৰণে যদি তেনেকুৱা ধৰণৰ কথা এটা ভুৱা প্ৰচাৰ চলাইছে কিন্তু বহুত ডাঙৰ কথা কৰিছে এইটো কিন্তু কেতিয়াও কৰিব নাপায় গতিকে আজিলৈ আহোঁ আপোনালোকৰ কথাখিনি কেনেকুৱা লাগে প্লিজ কমেণ্টযোগে জনাব জনাবলৈ নাপাহৰিব আৰু আপোনালোকে কি ভাবিছে সেইটোও প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজিলৈ আহোঁ কোনো এটা নতুন ভিডিঅ' সৈতে আপোনালোকৰ মাজলৈ আহি আছোঁ